4 kazanalım. Bir attım. মাননীয় অধ্যক্ষ মহোদয়, আজি মই মোৰ বৰপথাৰ সমষ্টি অন্তৰ্গত এটা প্ৰশ্ন দিছিলোঁ আমাৰ বৰপথাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত নামৰ বনাঞ্চলৰ মধ্যস্থানত আলিচিঙা অঞ্চলত এটা নতুনকৈ পকী দলঙৰ নিৰ্মাণৰ কথা লোৱা হৈছেনে? যি প্ৰশ্নটো আজি মই উত্থাপন কৰিছিলোঁ তাৰ প্ৰশ্ন উত্তৰ মই সন্তুষ্ট নহয়, সেইকাৰণে আজি কি উত্তৰ দিয়া হৈছে ইয়াতে পকী দলং নিৰ্মাণৰ বাবে বৰ্তমানলৈকে কোনো আঁচনি অন্তৰ্ভুক্ত কৰিব পৰা হোৱা নাই বা পুঁজি সাপেক্ষেহে কৰা হ'ব আৰু সময় সাপেক্ষে পৰিৱেশ বিভাগৰ পৰা অনুমতি লোৱা হ'ব। আজি যিহেতু মহোদয় আপোনাৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক সুধিব বিচাৰিছোঁ যে আজি এই অঞ্চলটো মোৰ নেশ্যনেল হাইৱে 39ৰ পৰা এটা সংযোগী আমাৰ ধনশ্ৰী ৰিভাৰৰ ওপৰৰ পৰা টেঙানি গাঁও পঞ্চায়তত সেইটো কানেক্টিভিটি এটা আছে আৰু টেঙানি গাঁও পঞ্চায়তত তাত আমাৰ 42 নম্বৰ গাঁও আছে। সেই অঞ্চলৰ পৰা যদি আহিবলৈ হয় আজি মোৰ সমষ্টিটো কাৰ্বি এংলঙৰ লগত লাগি আছে আৰু সঘনাই তাত বন্ধ হৈ থকাৰ কাৰণে আমাৰ এই ধনশ্ৰী ছাব ডিভিজনৰ পৰা লোকসকলৰ অহা যোৱা কৰিবলৈ বা গোলাঘাট চহৰলৈ বা অন্যান্য অঞ্চললৈ যাবলৈ কাৰণে বহুতো অসুবিধা হয়। সেইকাৰণে আজি ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত ওলাই যাবলৈ অসুবিধা হয়। যিহেতুকে মন্ত্ৰী মহোদয় নিজে মোৰ সেই অঞ্চলত গৈছে, আজি এই তেনেকুৱা এটা নতুন পকী দলং কৰিবলৈ হ'লে আজি যি উত্তৰ আজি পাইছোঁ, আগতো মই 3 মাৰ্চ 2017 দিছোঁ সেই একেই প্ৰশ্ন উত্তৰ দিছে যে এনভাইৰনমেণ্ট বিভাগৰ পৰা ক্লিয়াৰেন্স হ'লে হ'ব। আজিও সেই উত্তৰ পাইছোঁ যে ফাণ্ড সাপেক্ষে এইটো হ'ব। যিহেতুকে আজি সদনত আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ো আছে আৰু বাজেট ছেশ্যনো হৈ আছে, আশা কৰিছোঁ যে প্ৰকৃতাৰ্থত এই এটা নতুন প্ৰকৃতনৰ ব্যৱস্থা কৰিব তাৰ আশ্বাস মই আজি বিচাৰিছোঁ। থেংক ইউ। মাননীয় অধ্যক্ষ মহোদয়, হয় কথাটো সঁচা, এই পকা দলংখন নিৰ্মাণ হ'লে বৰপথাৰ বিধানসভা সমষ্টিৰ লগতে দাঁতি কাষৰীয়া অঞ্চলৰ যাতায়াতত বহুতো উন্নতি সাধন হ'ব। কথাটো হৈছে মাননীয় সদস্যগৰাকীয়ে যে প্ৰশ্ন উত্থাপন কৰিছে, কথাটো হৈছে যে আমাৰ চৰকাৰ অহাৰ পাছতে আমি 1000 SPT ব্ৰিজ আমি RCCলৈ কনভাৰ্ট কৰাৰ কাৰণে আমি প্ৰপ'জেল লৈছোঁ আৰু এই বছৰ আমি 200খন ব্ৰিজৰ কাৰণে আমি আমাৰ মাননীয় বিধায়ক বন্ধুসকলৰ আপোনালোকৰ ইয়াতো আমি দেখিছিলোঁ। এতিয়া আপোনালোকেও কিছুমান দিছে, আপোনালোকে জানে 200খনৰ ভিতৰত 126 মেম্বাৰে আমি আছোঁ ইয়াতে, যদি আপোনাৰ ইয়াতো দলং লোৱা হৈছে তেতিয়া ভৱিষ্যতে দলং আৰু আমি লওঁ, একেলগতেতো আমি 1000 ল'ব নোৱাৰিম, আৰু যেতিয়া লওঁ আপুনি কাইণ্ডলি আপোনাৰ এই দলংখনে প্ৰপ'জেলটো আপুনি দিব, চৰকাৰে এইটো চালি জাৰি চাই যদি সোনকালে কৰা যায় তাৰ ব্যৱস্থা। ঠিক আছে। আজি যি আশ্বাস দিছে আশা কৰিছোঁ এই আশ্বাসটো মই আগন্তুক সময়তে প্ৰকৃতাৰ্থত পাম, কাৰণে আজি আগত বিগত সময়তো এটা আজি মোৰ ছাপ্লিমেণ্টেৰী আজি আনষ্টাৰ্টতে 98 নম্বৰত আহিছে, সেই তাতে কোৱা হৈছে যে মানে শিমলু চাপৰি যি ব্ৰিজটো ধনশ্ৰী ৰিভাৰৰ ওপৰত আছে সেইটো আমাৰ মন্ত্ৰী মহোদয়ে নিজে কৈছে সেই পথটো। প্লিজ ডোণ্ট ডিছকাছ টুডে, কিন্তু যোৱা সেই প্ৰশ্ন উত্তৰ এতিয়া মোৰ লগত আছে, তাত আশ্বাস দিছে যে সেই 2011-12 চনত যি দিয়া হৈছিলে সেই ৰাস্তাটো মানে কণ্ট্ৰেক্টৰৰ গাফিলতে সেইটো আধৰুৱা হৈ আছে, 2টা পিলাৰ হৈ আছে, সেইটো অত অনতিকলনে হ'ব। আজি এবছৰ হৈ গৈছে ছাৰ, নে ছাৰ এইটো কথা ক'ব লাগিব, এবছৰ হৈ গৈছে সেইটো আকৌ আজি সেই একে এনচাৰে পাইছোঁ, সেইকাৰণে যিহেতুকে মন্ত্ৰী মহোদয়ে আজি আশ্বাস দিছে আমাৰ মুখ্যমন্ত্ৰীও আছে তাৰ এইটো যাতে হয় সেইটোৰ অকণমান ৰাখিব আৰু অনতিকলমে সেইটো সোনকালে হ'লে হ'ল, নহ'লে মোৰো সমষ্টি একেবাৰে মানে মাজুলী সদৰি হৈ পৰিব আৰু আমাৰ সমাগম কৰিবলৈ অসুবিধা হ'ব। মাননীয় অধ্যক্ষ মহোদয়, কথাটো সঁচা, কথাটো এনেকুৱা যে 11-12 দিয়া হৈছিল ৱাৰ্ড বৰ্ডাৰ আৰু 11-ৰ পৰা আপোনাৰ চৰকাৰ আছে 16-লৈকে 5 বছৰ হোৱা নাই, এতিয়া 5 বছৰ হোৱা নাই, 17-ত আমাৰ চৰকাৰ অহাৰ পাছতে আমাৰ এটা প্ৰব্লেম হয় যেতিয়া দলঙেৰ কাম হয়
যেতিয়া পাইলিং চাইলিঙের বহুত কথা থাকে, টেকনিক্যাল কথা থাকে, এটা কাম করো। এতিয়া ই মানুষজনে করা নাই, এতিয়া কব যে আমার দৃশ্য এনহেন্স করব লাগিব, কিবা কিবি নতুনকে আকৌ ডিপিআর বনাব লাগিব। তাতে আমার বিভাগে মানে।